এইবাৰ মেট্ৰিক পৰীক্ষা ইতিহাস হ'ব নেকি? চক, 7 তাৰিখে মেট্ৰিক পৰীক্ষা ৰিজাল্ট দিব, কিন্তু এইবাৰ আপোনালোকে জানে যে কোভিডৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত ছাত্ৰ ছাত্ৰীসকলে বহুত বেছি প্ৰিপেৰেশ্যন কৰিব পৰা নাছিলে। গতিকে মই ভাবোঁ যে ৰিজাল্টটো অন্তত এনেকুৱা হওক, ভগৱানৰ ওচৰত কামনা কৰিম যাতে আমাৰ ল'ৰা ছোৱালীখিনিৰ আগৰ তুলনাত ৰিজাল্টটো যাতে বেয়া নহয়, কাৰণ এইবাৰ বহুত প্ৰত্যাহ্বানৰ মাজেৰে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী হৈছিলে। মেট্ৰিক পৰীক্ষাটো নতুন শিক্ষাবৰ্ষত মেট্ৰিক পৰীক্ষাৰ সেই গুৰুত্বটো নাথাকিব, ক্লাছ টুৱেলভতহে গুৰুত্ব থাকিব। মই সোধা নাই, কালি সেবাৰ চেয়াৰমেনে ক'লে মেট্ৰিক 7 তাৰিখে দিব, হায়াৰ ছেকেণ্ডেৰী 10-15 দিনৰ ভিতৰত, 7-10 দিনৰ ভিতৰত দিয়ে দিব যাতে আমাৰ ল'ৰা ছোৱালীখিনিৰ আগৰ তুলনাত ৰিজাল্টটো যাতে বেয়া নহয়, কাৰণ এইবাৰ বহুত প্ৰত্যাহ্বানৰ মাজেৰে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী হৈছিলে।